সো নিজৰ বিজি লাইফৰ পৰা অলপ সময় উলিয়াই মই ফুৰিবলৈ গ'লোঁ এইবাৰ তেজপুৰলৈ। আৰু মোক সহযোগ কৰিলে তেজপুৰৰে লোকেল মোৰ বন্ধু কুলদীপ ডেকা। সো আহক চাওঁ তেজপুৰত কি কিনো চাবলগীয়া ঠাই আছে। হেল্ল' এভৰিৱান, মই হিমাংশু ফ্ৰম দ্য চেনেল হিমাংশু দেউৰী আৰু আজি মই আছোঁ তেজপুৰত। আৰু যিকোনো ভাল কাম এটা কৰিব গ'লে সদায় ভগৱানক সেৱা কৰি ল'ব লাগে। চ' মহাভৈৰৱ মন্দিৰৰ পৰাই ষ্টাৰ্ট কৰোঁ। জলদি হ'ব লাগে বুলি প্ৰে কৰিলোঁ। আৰু ফাৰ্ষ্টতে আপোনালোকক দেখুৱাওঁ কনকলতা স্মৃতি উদ্যান, কাৰণ লেডিজ ফাৰ্ষ্ট আই গেছ। ফিল আৰু গছৰ মাজত ধুনীয়া আছিল পাৰ্কখন, কাপোলছৰ কাৰণে পাৰফেক্ট। আৰু নেক্সট ক'ত যাম কুলদীপে ক'ব। কুলদীপ ক'ত গৈ আছোঁ কোৱা। আমি যাম এতিয়া পদুম পুখুৰীলৈ। পদুম পুখুৰীৰ কিবা ইণ্টাৰেষ্টিং কাহিনীও আছে বোলে? মই জনাত এটা আছে, সেইটো আমিও শুনিবলৈ পাইছিলোঁ সৰুতে, যে 1962 চনৰ যেতিয়া ভাৰত চীনৰ যুদ্ধ হৈছিল, চীনৰ সৈন্য আগবাঢ়ি অহা বুলি গম পাই আমাৰ এই পদুম পুখুৰীৰ কাষতে লাগি থকা ষ্টেট বেংকটোৰ মেনেজাৰজনে ভয় খাই 1962 চনৰ যিমানখিনি টকা পইচা আছিল সকলো পইচা বোলে এই পুখুৰীটোত দাম কৰিছিল আৰু তেখেত পলাই গৈছিল। মানে তলত যদি আছে আমি বিচাৰিব পাৰিম, সেইটো কৰিব পাৰিম। নেক্সট আমি গ'লোঁ চিত্ৰলেখা উদ্যান, একে এ কুল পাৰ্ক। চিত্ৰলেখা উদ্যানতে আজি দিনটোৰ সামৰণি মাৰিলোঁ। আৰু নেক্সট দিনা আমাৰ প্লেন আছিল উগ্ৰশৰ ৰিভাৰ আইলেণ্ড যোৱা, যোনটোৰ কাৰণে মই চবতকৈ বেছি এক্সাইটেড আছিলোঁ। আৰু উগ্ৰশৰ যাব হ'লে গণেশ ঘাটত নাৱত উঠিব লাগে। We've no time for getting old. What a body, time is old. Now our ahaja bhara 200 taka aru tat jodi lunch kore then 300 taka, so total 500. Star flashing like a photo booth and the stars exploding will be fireproof. My youth is yours, tripping on skies, sipping waterfalls. My youth গ্ৰছৰ ৰিভাৰ আইলেণ্ড পাই গ'লোঁ। আৰু কুলদীপে বোলে কেতিয়াও আগতে নাৱত উঠা নাই।
কেনেকুৱা লাগিলে কোৱা? মজা হ্যাঁ মজা মজা নেকি চলি আছে All night long, yeah. We dance with our razor tongues and all day long, yeah. We reset under burning sun, catching the waves, inhale, exhale. Reminiscing the bygone time, laugh till we cry, days flying by, flying by. Love on delay, push play, let it roll and take you away. Love for a day, replay, we don't care about what they say. And I go on, nah, nah, and you go on. ফাৰ্ষ্ট থিং কমপ্লিট নেচাৰ এতিয়া যিমানখিনি যোৱা সময়ত দূৰে আৰু মানে একেবাৰে ছেকেণ্ড কেম্পিং গোটেইখিনি দেখিছে কেম্পিং আছে কেম্প আপোনালোকৰ আমাৰ 30 মানুহ পাৰ্টি ৰাখিব পাৰোঁ আমি কাজিৰঙা চাফাৰী আছে ইয়াৰ পৰা আমি গোটেই কাজিৰঙা চাফাৰী কৰিবলৈ যাব হাতীত চাফাৰী কৰে বোলে এলিফেণ্ট চাফাৰী কৰে সেইটো কৰিব পাৰিব তাতে গৈ পেলাই কাজিৰঙা Lying round with our favorite tune Slumber away in an exhale Dreaming about summer nights with you Sweeter escape, dream wide awake, yeah Away Love on delay, push play Let it roll and take you away For a day, replay We don't care about what they say And I go on, nah, nah And you go on बहुत अच्छा लगा इस जगह पे आके नेचर बहुत अच्छा था मैंने जो सोचा था कि मतलब जो एक्सपेक्ट किया था इंस्टाग्राम पे देख के उससे भी कहीं ज्यादा अच्छा लगा तो क्या कहना चाहिए सबको सब लोग फिर से आइए और देख के जाइए जगह थैंक यू बहुत ভাল লাগিলে মানে আউটসাইড আউট কে বেসিক টেস্ট রোতে হেমন ভাল আহিবো ডেফিনেটলি থ্যাংক ইউ রে ভাল লাগিলে উগ্রসর এরিবো মন নাছিল কিন্তু উপায় নাই আৰু নেক্সট আপোনালোকক দেখাও দা এনশিয়েন্ট রুইনস বামনি হিলস সব ভাঙি গৈছিলে ন সব ভাঙি সব এনেকুৱা হৈ গ'ল মানে তাৰপিছত আমি গ'লোঁ দ পাৰ্বতীয়া আনাদাৰ ইম্পৰ্টেণ্ট হিষ্টৰিক প্লেচ উইথ ডোৰ ফ্ৰেম অফ লৰ্ড শিৱা টেম্পল এণ্ড লাষ্ট বাট নট দ্য লিষ্ট অগ্নিগড় অলমষ্ট ঘূৰা হৈ গৈছে আৰু দুদিনত মানে গোটেই তেজপুৰ ঘূৰিব ট্ৰাই কৰিলোঁ কুলদীপ কেনেকুৱা লাগিলে কুলদীপ যিমান ভাল লাগিছে সিমান ভাগৰো লাগিছে আৰু আজি ইমানেই ঘূৰিলোঁ যে এতিয়া মনত পেলাব পৰা নাই প্ৰথমতে কি ঘূৰিলোঁ আৰু মাজত সেইকাৰণে অলপ বহি লৈছোঁ বহি লৈ গোটেই ছিকুৱেঞ্চিয়েলি ভাবি আছোঁ খুব ভাল লাগিল আৰু কিন্তু বোলে সি বোলে ভিডিঅ'ত নাহে বোলে সেইকাৰণে তাৰ মুখটো ব্লাক কৰি দিম আৰু উপায় নাই মই লছত মাৰিম